গুড মৰ্ণিং। আজি ৰাতিপুৱাই চাওকচোন চেপাত আমাৰ ইমানখিনি মাছ লাগিলে আৰু ভাবিলোঁ সেইকাৰণে আপোনালোককো দেখাই দিওঁ। শুই উঠিয়ে আজি মাছকে দেখিবলৈ পাইছোঁ, মনটো ভালেই লাগিছে দিয়ক। ভালেখিনি পালোঁ আৰু ভাতকেইটা আজি ভালদৰে খাব পাৰিম। মাছৰ লগত অকণমান জুতি বুটি লাগিব, নহ'লে বৰ সুদা ভাত খাবলৈ ভাল নালাগে। আপোনালোক কোনে কোনে সৰু মাছ খাই পাইছে বাৰু, খাবলৈ পাইছে জনাবচোন। আৰু এইফালে মিষ্টাৰে মাছকেইটা বাছি ৰেডি কৰি দিলে। মই এতিয়া নিমখ হালধি ইয়াতে সানি লৈছোঁ। সানি লৈ ধুনীয়াকৈ তেল দি অলপ ভাজি দিম। এইফালে মাছ ভজা হৈ গ'ল আৰু দাইলৰ কেৰাহীখন জুইতে পাতি লৈ বাৰীত সোমালোগৈ। বাৰীত গৈ দেখিলোঁ মিঠামৰা ইমান ধুনীয়াকৈ ওলাই আছে। মিঠামৰা তিতামৰা যি বুলি কওক, আমি তিতামৰা বুলিও কওঁ, মিঠামৰা বুলিও কওঁ, মৰাপাট বুলিও কওঁ। তাকে আগ দুটামান ধুনীয়াকৈ ছিঙি ল'লোঁ আৰু ছিঙি লৈ এইফালে আৰু কেইটামান ছিঙি লৈছোঁ আৰু কেইটামান পাওঁ নেকি চাওঁ। এমুঠি পালে হ'ব, বৰ বেছি নালাগে। কেইডালমান নি দাইলত কেৰাহীত পেলাই দিম। খাই যে ইমান ভাল লাগিব। গৰমত তিতামৰা দাইল খাই বহুত ভাল লাগে। আমাৰ নিজৰ বাৰীতে আছে, সেইকাৰণে কেৰাহীখন পাতি মেলিও শাক ছিঙি নিব পাৰোঁ, একো চিন্তা নাই। এয়া চাওক ভালেখিনি পালোঁ আৰু হৈ যাব। এয়া দাইল খাই দিব পাৰিম আজি। আৰু আনফালেদি এয়া চাওক, মই মাছকেইটা আধা ভজা কৰি লৈছিলোঁ, অলপ কোমল হৈ থাকিবলৈ দিছোঁ, ইমান টান হৈ যাবলৈ দিয়া নাই। আৰু অকণমান খৰিচা লৈ তাতে অকণমান মিঠাতেল আৰু নিমখ জলকীয়া লৈ ধুনীয়াকৈ এখন পিটিকা বনাইছোঁ। মাছ আৰু খৰিচা টেঙাৰ পিটিকা। আপোনালোক কোনে কোনে খাই পাইছে ক'বচোন, আৰু খাই ভাল পায় নে নাপায় তাকো জনাব। মই হ'লে বহুত ভাল পাওঁ দেই, মাছ আৰু খৰিচা টেঙাৰ চাটনি বা পিটিকা যেই নহওক, খাই বহুত ভাল লাগে মোৰ। খৰিচা টেঙা ঘৰতে আছে, সেইকাৰণে মাছ পালে প্ৰায় মই পিটিকা বনাওঁৱেই। নহ'লে খৰিচা টেঙাৰ লগত মাছৰ ভাজিও খাই ভাল লাগে। চব ভাগে ভাল লাগে খৰিচা টেঙা। কোনে কোনে খাই ভাল পায় তাকো কমেণ্ট এটা কৰি জনাবচোন। আৰু এইটো এটা ভোট জলকীয়া লগতে লৈ লৈছোঁ, ভাত খাবৰ সময়ত পিটিকি ল'ম। এতিয়াই পিটিকিলে হাতখন পুৰিব পাৰে যে, সেইকাৰণে। আৰু আনফালেদি মোৰ ভাত ৰেডি। এয়া খৰিচা টেঙা আৰু মাছৰ পিটিকা লৈছোঁ, এয়া মাছ ভজা, এয়া পটল ফ্ৰাই কৰি লৈছোঁ, জলকীয়া আৰু তিতামৰাৰ দাইল। ৰাতিপুৱা ভাত সাজ এনেকৈ খাই দিওঁ। আপোনালোক কোনে কোনে মোৰ ভিডিঅ' চাই ভাল পায় কমেণ্ট এটা কৰি জনাবচোন। আৰু ভাল পালে লাইক কৰি দিব